খাই কপট খাই কওঁ যে মই সন্মিলিত গণশক্তি মই সন্মিলিত গণশক্তি অসমৰ সংবিধান আৰু কর্মসূচীৰ প্ৰতি সদায় অনুগত থাকি নিজৰ নিজৰ পদবী কিটা কওঁ নিজৰ নিজৰ আৰু অসমৰে অসমৰে সকলোৰে সাংগঠনিক নীতি নিৰ্দেশনা মানি চলিম আৰু সংগঠনৰ গোপনীয়তা সংগঠনৰ স্বাৰ্থক অগ্ৰাধিকাৰ দিম নীতিনিষ্ঠ জীৱন জীৱন যাপন কৰিম যাপন কৰিম ধন্যবাদ ধন্যবাদ গতিকে ৰাজনীতিটো বাদ দিয়ক এই যে মিচিঙৰ এগেইনষ্টত আহোম চুতীয়াক লগাব আহোম চুতীয়াক আকৌ মিচিঙৰ এগেইনষ্টত লগাব এইবিলাক বাদ দিয়ক আমি গণশক্তি কৰিছোঁ মিচিঙে ছিক্স চিডুল পাওক মিচিং আমাৰ খিলঞ্জীয়া ভূমিপুত্ৰ যোগে যোগে আমি একেলগে পাৰ কৰিছোঁ আৰু পৃথিৱী থকালৈকে আমি একেলগে পাছে এইবিলাক পাওক যিবিলাক দিম বুলি কৈছিলে এইবিলাক দিব নোৱাৰিলে মানুহক বেছি মিছা কথা ক'ব নাপায় নহ'বলৈ ডাঙৰীয়া গতিকে